Subscribe and hit the bell icon to never miss an update from Mathantrix Info. মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফলক লৈ আহিছে এটা ইম্পৰ্টেণ্ট আপডেট। তোমালোকে জানে যে এই মাহৰ মধ্যভাগত মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব পাৰে। ইয়াৰ কাৰণটো হৈছে যে মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ বহিমূল্যায়ন ইতিমধ্যে সমাপ্ত হ'বলৈ গৈ আছে। কিন্তু আচলতে মেট্ৰিক আৰু এইচএছ পৰীক্ষাৰ ফলাফলৰ চূড়ান্ত তাৰিখ বা ফাইনেল ডেটটো সেবা আৰু শিক্ষা সংসদে অফিচিয়েলি কেতিয়া ঘোষণা কৰিব ইয়াৰ এটা অনুমান তোমালোকে নিজেই কৰিব পাৰে যে যদিহে মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফল সঁচাকৈ মে মাহৰ মধ্যভাগত ঘোষণা কৰা হয় তেন্তে অহা 4-5 দিনৰ ভিতৰত সেবা আৰু শিক্ষা সংসদে অফিচিয়েলি এনাউন্স কৰিব যে কোন তাৰিখত মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। সেয়েহে তোমালোকৰ চিন্তা কৰাৰ কোনো কাৰণ নাই, যিহেতু সেবা আৰু শিক্ষা সংসদে মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফলৰ কোনো চূড়ান্ত তাৰিখ এতিয়ালৈকে অফিচিয়েলি ঘোষণা কৰা নাই। আৰু যেতিয়া কোনো অফিচিয়েল এনাউন্সমেণ্ট কৰা হ'ব মেট্ৰিক আৰু এইচএছৰ পৰীক্ষাৰ ফলাফলক লৈ সেবা আৰু শিক্ষা সংসদৰ ফালৰ পৰা আমি তোমালোকক লগে লগেই জনাই দিম। আৰু ইয়াৰ বাবে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে যাতে আমি দিয়া আপডেট তোমালোকে অতি সহজেই আৰু সেবা আৰু শিক্ষা সংসদৰ অফিচিয়েল এনাউন্সমেণ্টৰ লগে লগেই লাভ কৰিব পাৰে।